আলু পিটিকা বনাইছিলোঁ এতিয়া, আৰু ইয়াতে আছে মাছৰ পিটিকা, যিটো মই তিল অকণমান দি মাছৰ পিটিকা বনাই লৈছিলোঁ। তিলৰ একদম স্মেলটো আহি গৈছে। এয়া পোৰা বেঙেনাৰ লগত যিটো তিলৰ পিটিকাখিনি মোৰ খাই খুব ভাল লাগিছে। হেল্ল' এভৰিৱান, আজি ৰাতিপুৱাই মই ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ। আজি আছে ভোগালী বিহু। মোৰ ফালৰ পৰা আপোনাৰ সকলোকে ভোগালী বিহুৰ হিয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু আমাৰ পৰিয়ালৰ তৰফৰ পৰাও। যোৱাকালি আপোনালোকক দেখাইছিলোঁ মই উৰুকাৰ নিশা যা যোগাৰ কেনেকৈ আমি কৰিছিলোঁ। ৰাতিপুৱাই দেউতাই ঘাঁহ পা ধুই মেজি জ্বলাবৰ কাৰণে যা যোগাৰ কৰি আছে। এতিয়া ময়ো যাওঁ আৰু আপোনালোকক দেখাওঁ। আশা কৰোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। তো আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' ঠিক আছে, তেন্তে আপোনালোকক লগ পাইছোঁ। এয়া দেউতাই নিয়মবোৰ কৰি আছে। মেজি জ্বলাই আছোঁ, আৰু মোৰ ফালৰ পৰা আপোনাৰ সকলোকে ভোগালী বিহুৰ আন্তৰিক আৰু হিয়াৰ পৰা শুভেচ্ছা জনালোঁ। তো আপোনালোকে মোৰ কিমান পানী কোনোবাই জানো জুখিছেনে আকাশতে। আৰু এফালে মই অকলে অকলে নাচি আছোঁ, কাৰণ কেমেৰাৰ আগত কোনো আহিব খোজা নাই, সেইবাবে অকলে নাচি দিছোঁ আৰু। লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি। আৰু এয়া লাল চাহ বনাই আনিলোঁ, সকলোৱে খাই ল'ম এতিয়া। আৰু আছে এয়া তিল পিঠা, পিঠা মিঠালো কাটালো। আৰু এয়া আজি খানা বনি আছে, মটৰ আৰু সৰু আলু ফ্ৰাই কৰি আছে। আৰু ইয়াতে বনাই আছে গাহৰি মাংসৰ লগত লাই পাত, এইখিনি। আৰু ইয়াতে আছে মাংস ফ্ৰাই। আৰু এয়া হৈছে ৰঙালাওৰ লগত মাংস। আৰু আমি খোৱাৰ আগতে তাঁতক পিণ্ড দিয়া হয়। তাঁত মানে হ'ল ককা, ককাক পিণ্ড দিয়া হয় বিহুৰ দিনাখন। এয়া এতিয়া আমি পিণ্ড দিব লৈছোঁ, ঘৰৰ সকলোৱে মিলি সেৱা জনাই লওঁ। হেল্ল' এভৰিৱান, কুমুক চুদুং, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভাল। যোৱাকালি মই ভিডিঅ'টো কমপ্লিট কৰা নহ'ল, সেয়েহে ভাবিলোঁ আকৌ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আজি আপোনালোকৰ মাজলৈ মই নতুন এটা ৰেচিপি লৈ আনিছোঁ, তিলৰ চাৰিবিধ পিটিকা ৰেচিপি। পিটিকা খাই কাৰ কাৰ ভাল লাগে বাৰু কমেণ্ট বক্সত জনাবচোন। মোৰ কিন্তু পিটিকা খাই খুবেই ভাল লাগে, পোৰা মাছৰ পিটিকাই হওক বা পোৰা আলুৰ পিটিকাই হওক, খুব ভাল লাগে খাই। সেয়েহে ভাবিলোঁ আজি আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। চ' এতিয়া মই যাওঁ বাৰীলৈ, আৰু বাৰীৰ পৰা কি ছিঙি আনো আপোনালোকে চাই থাকক। তো ঠিক আছে তেন্তে, আৰু আশা কৰোঁ আপোনালোকে নিশ্চয় আজি এই ভিডিঅ'টো চাই ভাল পাব। চাই থাকক আপোনালোকে। এয়া মই বাৰীত সোমালোঁ। এয়া বাৰীত মই ছিঙিব আহিছোঁ। এয়া চাইছেনে বেঙেনা ঢেৰ লাগি আছিলে, কিছুমান খালোঁ। তো আজি ভাবিছোঁ বেঙেনা পুৰি পিটিকা কৰিম। এয়া লগাইছোঁ বাৰী, নিজৰ বাৰীৰে ফ্ৰেছ ফ্ৰেছ বেঙেনা।
হৈ যাব আৰু এইখিনিয়ে লৈ ল'ম। পিটিকাৰ বাবে আমাক আজি কি কি প্ৰয়োজন হ'ব চাই লওকচোন আহক। এয়া হৈছে তিল আৰু এয়া হৈছে ভাজি থোৱা মাছ দেখাইছোঁ আপোনালোকক। এয়া হৈছে বেঙেনা আৰু ইয়াতে আছে ধনিয়া আৰু এয়া হৈছে লচুন দুটা আৰু পিঁয়াজ আৰু জলকীয়া কেইটামান আৰু এয়া হৈছে জালুক। এয়া জালুকৰ পেকেট এটা লৈ লৈছোঁ। এতিয়া পিঁয়াজ আৰু লচুনৰ বাকলিবোৰ গুচাই ল'ম। গুচাই ভালদৰে ধুই এইখিনি মিহিকৈ কাটি ল'ম। এয়া হৈছে মিহিকৈ কাটি লোৱা লচুন, কেইটামান লচুন থেতেলিয়াই লৈছোঁ আৰু এয়া হৈছে জালুকৰ গুড়ি আৰু কেইটামান জলকীয়া আৰু এনেকৈ সৰুকৈ কাটি লৈছোঁ জলকীয়া কেইটামান আৰু মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু ইয়াতে আছে ধনিয়া। এয়া বেঙেনা মই ভালদৰে ধুই ল'লোঁ। ধুই লোৱাৰ পাছত এনেকৈ চাকু এটা দি মাছভাগে এনেকৈ কাটি লৈছোঁ। এনেকৈ সকলোবোৰ এনেকৈ কাটি লওঁ। এতিয়া মই ইয়াতে সানিম তেল, এয়া মিঠাতেল অলপমান লৈ লৈছোঁ হাতত। এনেকৈ এতিয়া বেঙেনাত সানি লওঁ। আৰু তেল অকণমান এনেকৈ বেঙেনাৰ মাজত এনেকৈ লগাই লৈছোঁ ইয়াতে অলপমান। বেঙেনাত তেলখিনি ভালদৰে সনা হৈ গ'ল। এইখিনি এতিয়া পুৰি ল'ম। এয়া জুই জ্বলোৱাই আছে। বেঙেনাখিনি পুৰাৰ আগতে এয়া টাৱা এটা বহাই লৈছোঁ। এতিয়া প্ৰথমতে এই তিলখিনি গৰম কৰি লওঁ, ভালদৰে গৰম কৰি ল'ম। মাজে মাজে লৰাই থাকিব, নহ'লে জ্বলি যাব, সেইটো কাৰণে মাজে মাজে লৰাই থাকিব লাগে। এয়া তিলখিনি হৈ গ'ল। এতিয়া তিলখিনি নমাই ল'ম। এইখিনি এতিয়া প্লেট এটাত ওলাই লওঁ। এইখিনি অলপ ঠাণ্ডা হ'ব দি অলপ পিচি ল'ম। আপোনালোকে পিচিবও পাৰে নাইবা খুন্দনাত খুন্দিও ল'ব পাৰে। মই এইখিনি খুন্দনাতে খুন্দি লওঁ। তাৰ আগতে ইয়াতে মই বেঙেনাখিনি পুৰি থৈ দিম। এয়া বেঙেনা এইখিনি এনেকৈ থৈ মই তিলখিনি খুন্দনাত খুন্দি ল'ম। এয়া মই তিলখিনি গুড়ি কৰি ল'লোঁ। একেবাৰে গুড়ি কৰা নাই, চাইছেনে? অলপমান গোটা গোটাকৈ আছে। এনেকৈ থ'লে ভাল লাগে। আৰু এয়া বেঙেনাখিনি সিজি গ'ল। অলপমান থৈ দিম 3 মিনিটমানৰ কাৰণে। তাৰ আগতে এয়া মই মাছৰ পিটিকাখিনি বনাই ল'ম। এয়া ভজা মাছ, ইয়াতে দিছোঁ মিহিকৈ কাটি লোৱা পিঁয়াজ। পিঁয়াজখিনি দিয়াৰ পাছত ইয়াতে দিছোঁ জলকীয়া অলপমান আৰু নহৰু মিহিকৈ কাটি লোৱা, জালুক অকণমান। জ্বলা আপোনালোকে নিজৰ আন্দাজমতে দি ল'ব। জ্বলা বেছিকৈ খালে জ্বলা বেছিকৈ দিব। ইয়াত মই কমকৈ দিছোঁ। আৰু এতিয়া ইয়াতে দিছোঁ তিলখিনি। তিল মই ইয়াতে অকণমান দিছোঁ, বেছিও দিয়া নাই। ইয়াতে দিম নিমখ নিজৰ সোৱাদ অনুসৰি আৰু ইয়াতে অকণমান দিম মিঠাতেল। কেঁচা মিঠাতেল এনেকৈ পিটিকাত ভাল লাগে খাই। তাৰ ফ্লেভাৰটো ধুনীয়া, এটা ফ্লেভাৰ আহে। আৰু ইয়াতে ওপৰত দি দিছোঁ ধনিয়া। এইখিনি এতিয়া ভালদৰে পিটিকা কৰি ল'ম। আৰু এয়া বেঙেনাখিনিও হৈ গ'ল। এয়া ওলাই ল'লোঁ বেঙেনাখিনি। এতিয়া আকৌ টাৱাটো বহাই দিলোঁ। এতিয়া টাৱাত অলপমান দিম কেঁচা মিঠাতেল।
অকণমান দিছোঁ। গৰম হোৱাৰ লগে লগে ইয়াতে দিছোঁ মই কেইটামান জলকীয়া। জলকীয়াখিনি এনেকৈ ভাজি লওঁ। এয়া চাইছেনে জলকীয়াখিনি ভজা হৈ গ'ল। এইখিনি এতিয়া নমাই ল'ম, এইখিনি বেঙেনাত দিবৰ কাৰণে। আৰু এয়া মই বেঙেনাত দি দিছোঁ, ইয়াতে তিনিটামান দিছোঁ জলকীয়া। ইয়াতে অলপমান দিছোঁ কেঁচা মিঠাতেল, আৰু এয়া হৈছে জালুকৰ গুড়ি আৰু মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু এয়া হৈছে মিহিকৈ কাটি লোৱা নহৰু আৰু এয়া হৈছে তিল। তিলখিনি ইয়াত অলপ বেছিকৈ দিছোঁ মই। ইয়াতে মই দিলোঁ নিজৰ সোৱাদ অনুসৰি নিমখ। এতিয়া এইখিনি ভালদৰে সানি লওঁ। এয়া হৈছে জলকীয়াখিনিও, এয়া জলকীয়া, জলকীয়াখিনিও ভালদৰে সানি লওঁ। আপোনালোকে এই চামুচে দিও মিক্স কৰি ল'ব পাৰে, কিন্তু মই হাতে দি বনোৱাহে বেছি ভাল পাওঁ, সেইবাবে হাতে দিয়ে মই এনেকৈ বনাই লৈছোঁ। তো এয়া আমাৰ বেঙেনা পিটিকাখিনি ৰেডি হৈ গ'ল। ওপৰত দি দিছোঁ এয়া ধনিয়া পাত, এয়া হৈ গ'ল। আৰু এয়া হৈছে বান্ধাকবি। বান্ধাকবিখিনি মই মিহিকৈ কাটি লৈছোঁ, এয়া চাইছেনে এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া মই ইয়াতে দিছোঁ মিহিকৈ কাটি লোৱা পিঁয়াজ, জলকীয়া কেইটামান সৰু সৰুকৈ কাটা, আৰু ইয়াতে দিছোঁ নহৰু মিহিকৈ কাটি লোৱা। এতিয়া ইয়াতে দিছোঁ তিল অকণমান আৰু ধনিয়া পাত আৰু নিজৰ সোৱাদ অনুসৰি নিমখ আৰু কেঁচা মিঠাতেল অকণমান। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। আৰু এয়া আমাৰ চাটনিখিনি ৰেডি হৈ গ'ল। আৰু এয়া হৈছে আলু। মই দুই তিনিটামান আলু জুইত পুৰি লৈছিলোঁ। আলুখিনিতে মই ইয়াতে দি দিছোঁ তিল। তিলখিনি দিয়াৰ পাছত ইয়াতে অকণমান দিছোঁ জালুকৰ গুড়ি, এয়া থেতেলিয়াই লোৱা নহৰু আৰু পিঁয়াজ মিহিকৈ কাটি লোৱা পিঁয়াজ, জলকীয়া, এয়া হৈছে ভাজি থোৱা জলকীয়া দুটামান। এতিয়া দিছোঁ ধনিয়া, নিজৰ সোৱাদ অনুসৰি নিমখ অকণমান, আৰু ইয়াতে দিছোঁ কেঁচা মিঠাতেল অকণমান। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া আমাৰ আলু তিলৰ পিটিকাখিনিও ৰেডি হৈ গ'ল। এয়া হৈছে ভাত, এয়া ভাজা জলকীয়া আৰু এয়া হৈছে ঔটেঙা আৰু এয়া হৈছে পোৰা আলুৰ লগত তিলৰ পিটিকাখিনি আৰু এয়া হৈছে মাছৰ পিটিকা তিলৰ লগত আৰু এয়া বান্ধাকবি তিলৰ চাটনি আৰু এয়া হৈছে পোৰা বেঙেনা লগত তিলৰ পিটিকাখিনি এয়াই আৰু এয়া হৈছে দালি ঔটেঙাৰ লগত দালি। হেল্ল' এভৰিৱান, চ' মোৰ আজিৰ থালিখিনি ৰেডি হৈ গ'ল। আৰু মোৰ আজিৰ থালিখিনিত কি কি আছে আপোনালোকক দেখাওঁ। এয়া হৈছে আলু পিটিকা, যোনটো মই তিলৰ লগত পোৰা আলু পিটিকা বনাইছিলোঁ এয়া। আৰু ইয়াতে আছে মাছৰ পিটিকা, যোনটো মই তিল অকণমান দি মাছৰ পিটিকা বনাই লৈছিলোঁ। আৰু এয়া হৈছে বান্ধাকবি, বান্ধাকবি তিলৰ লগত চাটনি আৰু এয়া আছে পোৰা বেঙেনাৰ লগত তিলৰ চাটনিখিনি আৰু আছে লগত এয়া ঔটেঙাৰ আচাৰ। যদি আপোনালোকৰ ঔটেঙাৰ আচাৰ ৰেচিপিখিনি চাব বিচাৰে দেন মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাই ল'ব। আৰু আছে লগত এয়া দালি। ঠিক আছে, তেন্তে মই এইখিনি খাই চাওঁ। ফাৰ্ষ্টত পোৰা বেঙেনাখিনি মই খাই চাওঁ, যোনটো তিলৰ লগত বনাইছিলোঁ এয়া পোৰা বেঙেনাখিনি। এয়া ভাতৰ লগত অলপ খাই চাওঁ।
ফুলৰ একদম স্মেলটো আহি গৈছে, খুব ধুনীয়া হৈছে খাবলৈ। আৰু এনেকৈ ঠাণ্ডা দিনত এনেকৈ জ্বলা পিটিকা খাই খুব ভাল লাগে, খুব টেষ্টি হৈছে খাই। এতিয়া খাই চাওঁ, এয়া হৈছে পোৰা আলুৰ লগত তিলখিনি। এতিয়া এইখিনি খাই চাওঁ, ভাতৰ লগত অলপ খাই চাওঁ। এতিয়া খুব টেষ্টি হৈছে খাবলৈ। তো এতিয়া খাই চাওঁ মাছৰ পিটিকাখিনি। এয়া তিলৰ লগত মাছৰ পিটিকাখিনি। আৰু এয়া হৈছে বান্ধাকবি তিলৰ লগত। বান্ধাকবি তিলৰ লগত খুব ধুনীয়া হৈছে খাবলৈ। এয়া দালি ঔটেঙাৰ লগত, ঔটেঙা মাছৰ লগত। খুব টেষ্টি হৈছে খাই। এয়া পোৰা বেঙেনাৰ লগত যিটো তিলৰ পিটিকাখিনি, মোৰ খাই খুব ভাল লাগিছে এইখিনি। আৰু এই পিটিকাখিনিৰ ভিতৰত মোৰ চবতকৈ আজি বেছি ভাল লাগিলে এয়া পোৰা বেঙেনাৰ লগত যিটো মই তিলৰ পিটিকা কৰি লৈছিলোঁ, সেইখিনি ভাল লাগিছে। আৰু আলুৰ লগত, পোৰা আলুৰ লগত যিটো মই তিলৰ পিটিকা কৰিছিলোঁ, আলু পিটিকা, এইখিনি খুব খাই ভাল লাগিছে। সকলোবোৰে খাই ভাল লাগিছে। তেন্তে মই এইখিনি খাই লওঁ। কোনোবাই যদি এনেকৈ তিলৰ পিটিকা খাইছে দেন প্লিজ কমেণ্ট বক্সত জনাবচোন। আৰু যোনসকলে এনেকৈ তিলৰ পিটিকা খাই পোৱা নাই, এবাৰ খাই চাব, খুব ভাল লাগে খাই। তো এইখিনি আছিল মোৰ আজিৰ ভিডিঅ'খিনি। আশা কৰোঁ আপোনালোকে মোৰ আজি এই ভিডিঅ'খিনি চাই ভাল লাগিলে। যদি ভাল লাগিলে দেন প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আৰু যোনসকলে মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব, যাতে মোৰ আহি থকা নতুন নতুন ভিডিঅ'বোৰৰ আপডেট আপোনালোকে পাই থাকে। চ' আজিলৈ আহোঁ, চি ইউ ইন মাই নেক্সট ভিডিঅ'।